নমস্কাৰ বন্ধুসকল, মোৰ চেনেল নিউজ অফ আপডেট আসাম চেনেলৰ পৰা আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, মই এটা আজি নতুন জব লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে যদি মোৰ চেনেলটোত প্ৰথমে ভিডিঅ' বা চাইছে, তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবৰ লগতে এনেধৰণৰ নতুন নতুন জববিলাক পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটি বেল আইকনটো বজাই দিব আৰু ছাবস্ক্ৰাইব কৰি দিব প্লিজ। তো বন্ধুসকল, আজি এটা জব লৈ আহিছোঁ, বহুত ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ। যিসকলে এই জবটো, যিসকলে এই আই টি আই পাছ কৰি থৈছে, আই টি আইৰ লগতে মেট্ৰিক পাছ কৰি থৈছে, সেইসকলৰ বাবে ভাল খবৰ, অৰ্থাৎ বহুত ভাল জব ওলাইছে। তো বন্ধুসকল, এই জবটো হ'ল এপেণ্ডিছশ্বিপ জব, ONGC ৰিকুৱাৰমেণ্ট হয়। আৰু আপোনালোকে এই জবটো অনলাইন যোগেদি আবেদন জনাব লাগিব। লগতে আপোনালোকৰ পোষ্ট দিয়া হৈছে, 4014টা পোষ্ট ওলাইছে। এই জবটোৰ লাষ্ট ডেট দিয়া হৈছে 28 মাৰ্চ 2019। 28 মাৰ্চত এই জবটো লাষ্ট ডেট হ'ব। আৰু এই জবটো হ'ল ONGC, অৰ্থাৎ অইল ইণ্ডিয়া অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন লিমিটেড। এই জবটোৰ প্ৰথম পোষ্টটো হ'ল একাউণ্টেণ্ট। ইয়াৰ আপোনালোকে কোৱালিফিকেশ্যন লাগিব বেচেলৰ ডিগ্ৰী, গ্ৰেজুৱেশ্যন, কমাৰ্চ, লগতে আপোনালোকে কমাৰ্চত কৰা হ'ব লাগিব। ৰেকগনাইজ ইউনিভাৰ্চিটি বা আপোনালোকৰ ইনষ্টিটিউট হ'ব লাগিব আপুনি য'ত কৰিছিলে। 2 নম্বৰ পোষ্টটো হ'ল এছিষ্টেণ্ট হিউমেন ৰিচাৰ্চ। ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ বেচেলৰ ডিগ্ৰী, অৰ্থাৎ গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। ৰেকগনাইজ ইনষ্টিটিউট বা ইউনিভাৰ্চিটিত আপোনালোকে গ্ৰেজুৱেশ্যন BA অৰ BBA যিকোনো কৰা হ'ব লাগিব আপোনালোকে। 3 নম্বৰ পোষ্টটো হ'ল কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰামিং এছিষ্টেণ্ট। ইয়াৰ বাবে ITI পাছ লাগিব, লগতে টেটটো হ'ব লাগিব, কপা টেট, এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক আৰু ITI, অৰ্থাৎ কপা টেট। 4 নম্বৰ পোষ্টটো হ'ল ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট। ইয়াৰ বাবে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব, ITI পাছ আৰু টেট হ'ব লাগিব, ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট টেট। 5 নম্বৰ পোষ্টটো হ'ল ইলেক্ট্ৰিচিয়ান, এডুকেশ্যন কোৱালিফিকেশ্যন ITI, এডুকেশ্যন অৰ্থাৎ ইলেক্ট্ৰিচিয়ান টেট হ'ব লাগিব। 6 নম্বৰ পোষ্টটো হ'ল ইলেক্ট্ৰনিক মেকানিক, এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল ITI, ইলেক্ট্ৰনিক মেকানিক মেকানিক আপোনালোকৰ টেট হ'ব লাগিব। 7 নম্বৰ পোষ্টটো হ'ল ইনষ্ট্ৰুমেণ্ট মেকানিক, এডুকেশ্যন কোৱালিফিকেশ্যন ITI, লগতে আপোনালোকৰ ইনষ্ট্ৰুমেণ্ট মেকানিক ITI থাকিব লাগিব। 8 নম্বৰ পোষ্টটো হ'ল ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি ছিষ্টেম মেইণ্টেনেঞ্চ। ইয়াৰ বাবে আপোনালোকে কোৱালিফিকেশ্যন ITI, লগতে ইয়াৰ আপোনালোকে ITI কৰা হ'ব লাগিব এই টেটটোত। 9 নম্বৰ পোষ্টটো হ'ল লেবৰেটৰী এছিষ্টেণ্ট কেমিকেল প্লেণ্ট। ইয়াৰ বাবে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব BSc উইথ লগতে PCM আৰু PC বা ITI লেব এছিষ্টেণ্ট কেমিকেল প্লেণ্ট টেট কৰা হ'ব লাগিব আপোনালোকে। 10 নম্বৰ পোষ্টটো হ'ল ড্ৰাফ্টমেন চিভিল। ইয়াৰ বাবে আপোনালোকৰ ITI থাকিব লাগিব ড্ৰাফ্টমেনৰ। 11 নম্বৰ পোষ্টটো হ'ল ফিটাৰ। ইয়াৰ বাবে আপোনালোকৰ ITI ফিটাৰ থাকিব লাগিব। 12 নম্বৰটো হ'ল মেচিনিষ্ট। ইয়াৰ বাবে আপোনালোকৰ মেচিনিষ্ট টেট ITI থাকিব লাগিব। 13 নম্বৰ পোষ্টটো হ'ল মেকানিক মটৰ ভেহিকেল। ইয়াৰ বাবে আপোনালোকৰ ITI মেকানিক ভেহিকেলৰ ITI টেট থাকিব লাগিব। 14 নম্বৰ পোষ্টটো হ'ল ডিজেল মেকানিক ডিজেল। ইয়াৰ বাবে আপোনালোকৰ ITI থাকিব লাগিব মেকানিক ডিজেল টেটৰ। 15 নম্বৰ পোষ্টটো হ'ল ৰেফ্ৰিজৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যনিং মেকানিক। ইয়াৰ বাবে আপোনালোকৰ ITI থাকিব লাগিব এই টেটটোৰ। 16 নম্বৰ পোষ্টটো হ'ল ৱেল্ডাৰ, ITI পাছ হ'ব লাগিব, লগতে আপোনালোকৰ ITI টেট থাকিব লাগিব, গেছ এণ্ড ইলেক্ট্ৰিক কৰা হ'ব লাগিব আপোনালোকে। 17 নম্বৰ পোষ্টটো হ'ল ছাৰ্ভিয়ৰ, ইয়াৰ বাবে আপোনালোকৰ ITI থাকিব লাগিব ছাৰ্ভিয়ৰ টেটৰ। 18 নম্বৰ পোষ্টটো হ'ল কম্পিউটাৰ ছায়েন্স, ইয়াৰ বাবে আপোনালোকৰ ডিপ্ল'মা হ'ব লাগিব, লগতে ৰেচপেক্টিভ ডিচিপ্লিন অফ ইঞ্জিনিয়াৰিঙত কৰা হ'ব লাগিব আপোনালোকে ডিপ্ল'মা। 19 নম্বৰ পোষ্টটো হ'ল ইলেক্ট্ৰিকেল, ইয়াৰ বাবে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব, ৰেচপেক্টিভ ডিচিপ্লিনছ অফ ইঞ্জিনিয়াৰিং আপোনালোকে ডিপ্ল'মা কৰা হ'ব লাগিব। 20 নম্বৰটো হ'ল ইকনমিক্স, ইয়াৰ বাবে আপোনালোকৰ ইলেক্ট্ৰনিক্স ইয়াৰ বাবে আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব।
একৈছ নম্বৰ পোষ্টটো হ'ল মেকানিকেল, আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব। 22 নম্বৰ পোষ্টটো হ'ল চিভিল, ইয়াৰ বাবে ডিপ্ল'মা থাকিব লাগিব। আৰু এই টোটেল পোষ্ট কৈছিলোঁ মই প্ৰথমতে 4,014, তাৰ ভিতৰতে এই 4,014 পোষ্ট ভাগ কৰি দিয়া হৈছে, চেক্টৰ ৱাইজ ভেকেঞ্চি ভাগ কৰা হৈছে। নৰ্থ চেক্টৰৰ বাবে আছে 62টা, তাৰ ভিতৰত ভাগ কৰা হৈছে, ধৰাডুমত আছে 30টা, অ' ভি এল দেলহিত আছে 25টা, আৰু যোধপুৰত আছে 7টা, মুম্বাই চেক্টৰত আছে 745টা, তাৰ ভিতৰত মুম্বাইৰ বাবে আছে 445টা, আৰু গোৱাৰ বাবে আছে 24টা, হাজিৰাৰ বাবে আছে 164 অৰ্থাৎ 164টা, আৰু উৰাণৰ বাবে আছে 112টা, ৱেষ্টাৰ্ণ চেক্টৰৰ বাবে আছে 1588টা অৰ্থাৎ 1588টা পোষ্ট আছে, তাৰ ভিতৰত কম্বেৰ বাবে আছে 86টা, ভদোদৰাৰ বাবে আছে 178, 178টা আছে, আৰু এংকলেশ্বৰৰ বাবে আছে 474টা, আহমেদাবাদৰ বাবে আছে 483টা, মেছাচানাৰ বাবে আছে 367টা, ইষ্টাৰ্ণ চেক্টৰ বাবে দিয়া হৈছে 769টা, তাৰ ভিতৰত যোৰহাটত পৰিছে 95টা অৰ্থাৎ 95টা, শিলচৰৰ বাবে দিয়া হৈছে 49টা অৰ্থাৎ 49টা, আৰু নাজিৰা এণ্ড শিৱসাগৰৰ বাবে দিয়া হৈছে 625টা, আৰু ছাউথাৰ্ণ চেক্টৰৰ বাবে দিয়া হৈছে 653টা, তাৰ ভিতৰত চেন্নাইৰ বাবে আছে 68টা, কাকিনাডাৰ বাবে আছে 51টা, ৰাজামুন্দ্ৰীৰ বাবে আছে 306টা, আৰু কাৰাইকালৰ বাবে আছে 228টা। তাৰপিছত আছে চেণ্ট্ৰেল চেক্টৰ, ইয়াৰ বাবে দিয়া হৈছে 197টা অৰ্থাৎ 197টা দিয়া হৈছে, তাৰ ভিতৰত আছে আগৰতলাৰ বাবে আছে 149টা অৰ্থাৎ 149টা, আৰু কলকাতাৰ বাবে দিয়া হৈছে 48টা। তো বন্ধুসকল, ইয়াৰ বাবে আপোনালোকৰ থাকিব লাগিব আই টি আই যিটো পাৰ্চেণ্টেজ, আপোনালোকৰ মিনিমাম 45% থাকিব লাগিব। আই টি আই এনে কি এতিয়া মেট্ৰিকৰে কোনো ধৰণৰ মেনশ্যন কৰি দিয়া নাই, তথাপিও মই আই টি আই বুলিয়ে ধৰিছোঁ। তো আই টি আই যিকোনো কোৱালিফিকেশ্যন দিয়া হৈছিলে আই টি আই, তো মই ভাবোঁ আই টি আই হ'ব লাগে, 45 marks থাকিব লাগিব। জেনেৰেল আৰু অ' বি চি কেণ্ডিডেটৰ 45 থাকিব লাগিব, আৰু 40 থাকিব লাগিব এছ চি এছ টি পি ডব্লিউ কেণ্ডিডেটসকলৰ, 40% marks থাকিব লাগিব। আৰু লগতে এজ দিয়া হৈছে 18 বছৰৰ পৰা 24 বছৰ দিয়া হৈছে, 18 বছৰৰ পৰা 24 বছৰ হ'ব লাগিব, আৰু ধৰা হ'ব 28 তাৰিখ 3 মাহৰ পৰা ধৰা হৈছে। লগতে এজ ৰিয়েকশ্যন দিয়া হৈছে 3 বছৰ ৰেহাই দিব, অ' বি চি লগতে এন চি এল থাকিব লাগিব তেখেতসকলৰ, তেতিয়া 3 বছৰ ৰেহাই দিয়া হ'ব, আৰু 5 বছৰ ৰেহাই দিয়া হ'ব এছ চি এছ টিসকলৰ। আৰু এইটো ছিলেকশ্যন প্ৰচেছটো দিয়া হৈছে কি ধৰণে এই জবটো আপোনালোকক ছিলেকশ্যন কৰিব, তাৰ ভিতৰত অলপ মই কৈ দিছোঁ। এই ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ যিটো পাৰ্চেণ্টেজ ৱাইজ, সেই পাৰ্চেণ্টেজৰ মতে আপোনালোকক ছিলেক্ট কৰিব, যাৰে পাৰ্চেণ্টেজ বেছি হ'ব ঠিক তেনেদৰে আপোনালোকৰ পোৱা চান্স আছে। তো যিমান পাৰ্চেণ্টেজ হয় সিমানেই পাৰ্চেণ্টেজ হ'লে ভাল, যিমান বেছি হয় সিমান ভাল। আৰু আশা কৰোঁ সকলোৰে বাবে ভাল এই আহিছে, আপোনালোকে ভালদৰে এপ্লাই কৰিব, আৰু এপ্লাই প্ৰচেছ মই দি দিম লিংকবিলাক আপোনালোকক, আৰু আপোনালোকে এইটো এপ্লাই কৰিব লাগিব। অনলাইন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ফিল আপ কৰিব লাগিব, তাৰ ভিতৰত দিয়া হৈছে 48 এইটোৰ বিষয়ত আপোনালোকক দিয়া হৈছে, ট্ৰেড একাউণ্ট এণ্ড এচিষ্টেণ্ট হিউমেন ৰিচাৰ্চ ট্ৰেডৰ যিটো চিএল নাম্বাৰ 1-2, তাৰ বাবে আপোনালোকক লিংক দিয়া হৈছে, এইটো এপ্ৰেণ্টিছশ্বিপ india.org, এই লিংকটোত আপোনালোকে গৈ এপ্লাই কৰিব লাগিব। 2 নম্বৰতে দিয়া হৈছে ফৰ আদাৰ টেট, যিবিলাক দিয়া হৈছে ডিপ্ল'মা সেইসকলৰ বাবে লিংকটো দিয়া হৈছে, এইটো www.apprenticeship.gov.in, এই লিংকটোত আপোনালোকে যাব লাগিব। চিএল নাম্বাৰ 3-17 এইটো দিয়া হৈছে,
আৰু চি যি সেইবিলাক টেকনিচিয়ান এপেণ্ডিক্স তাৰ বাবে লিংকটো দিয়া হৈছে। লিংকটো মানে দি এপেণ্ডিক্স ট্ৰেইনিঙত যাব লাগিব, আপোনালোকে তাত গৈ এপ্লাই কৰিব লাগিব। আৰু হাউ টু এপ্লাই মই প্ৰথমতে কৈছোঁ, আপোনালোকে অনলাইনত এপ্লাই কৰিব লাগিব, লগতে মই লিংকটো দি দিছোঁ, আপোনালোকে তাত ডিছক্ৰিপশ্যনৰ পৰা এপ্লাই কৰিব পাৰিব ডাইৰেক্ট। আৰু ইম্পৰ্টেণ্ট ডেট দিয়া হৈছে 14 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ আছে, অৰ্থাৎ 14 মাৰ্চৰ পৰা ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট 28 তাৰিখ। আৰু ৰিজাল্ট দিয়া হ'ব আপোনালোকৰ 1 তাৰিখৰ পৰা এই ৰিজাল্ট দিব, অৰ্থাৎ ছিলেকশ্যন হ'ব। তাৰপিছত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব 8 তাৰিখৰ পৰা 12 তাৰিখলৈকে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। আৰু জইনিং ডেট দিয়া হৈছে, জইনিং হ'ব 15 তাৰিখৰ পৰা, অৰ্থাৎ 15 এপ্ৰিলৰ পৰা জইনিং হ'ব। তো বন্ধুসকল, আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু লগতে বেল আইকনটো বজাই দিব যাতে মই এনেধৰণৰ দিয়া নতুন নতুন জববিলাক আপোনালোকে পাই থাকিব। ধন্যবাদ, জয় অসম।